ভালে আছে, ময়ো ভালে আছোঁ। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি অকণমান উঠা দেৰি হ'ল আৰু মই পথাৰৰ পিনে আহিছোঁ, আৰু আজি আপোনাৰ বতৰটো এতিয়ালৈকে বৰষুণ দিয়া নাই আৰু আপোনাৰ ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি আছে। আজি আপোনালোকক ছৈয়দ আব্দুল মালিক ছাৰৰ ঘৰলৈ যাম আৰু ছৈয়দ আব্দুল মালিক ছাৰৰ ঘৰলৈ গৈ পেলাই আপোনালোকক মালিক ছাৰৰ ঘৰৰ সকলোখিনি দেখাই যাম আৰু আপোনাৰ কোনফালে আহিলে আপোনালোকে সহজতে মালিক ছাৰৰ ঘৰ পাবহি। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মই এতিয়া গা পা ধোৱা নাই, গা পা ধুই পেলাই ওলাই যাম। আৰু বতৰটো ইমান ধৰি লওক ডাৱৰ আছে কিন্তু বৰষুণ নাই আজি, বাৰু ওলাই যাম। এয়া আমাৰ ঘৰৰ পিছফালে পথাৰ, পথাৰলৈকে আহিলোঁ। গাটো ধুই লৈ পেলাই ওলাই আছোঁ, গা ধুবলৈ ৰেডি হৈছোঁ আৰু আপোনাৰ তাৰপৰা ওলাই যাম। কোনোসকল ফাইনেলি গা পা ধুই ৰেডি হৈ গ'লোঁ, কিন্তু এতিয়া কথা এটা হ'ল, মোৰ এই বাইকখন আপোনাৰ সমস্যা এটা হ'ল। সমস্যাটো এইটো, বাইকখনৰ টেংকিটো ফুটি গ'ল। আপোনাৰ তেল ভৰাইছিলোঁ, তাৰপিছতে টেংকিটো ফুটি এইফালেদি তেল লিক কৰি আছে, এইফালে তেল লিক কৰি আছে। গতিকে তেলো ভৰাইছিলোঁ, তেল তলত পৰি থাকিলে, কি কৰোঁ তাকে চিন্তা কৰি পেলাই বহিছোঁ। কি কৈছিলা, কি কৈছিলা? নাই নিয়া তুমি, হেৰি মই এখনকে লৈ যাওঁ টেংকি, উপায় নাই আৰু, এতিয়া ৰ'দটো দিয়া হ'লে টেংকিটো ফুটাটো মাৰিব পৰা হ'লহেঁতেন। এখনকে লৈ যাওঁ, যদি তেল ভৰাবলগীয়া হয় ক'ৰবাত ভৰাই ল'ম আৰু। কোনোসকল ফাইনেলি ৰেডি হৈছোঁ যাবলৈ আৰু আপোনাৰ বাইক এখনকে লৈ যাম, নহ'লেতো উপায় নাই। চবৰে ধৰি লওক আজিকালি বাইক চাই থাকক। কোনোসকল ফাইনেলি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু আপোনাৰ এতিয়া আহি পেলাই বাটতে ৰখিছোঁ, নহ'লে বাইক ফাইনেলি আহি পাই গ'লোহি ছৈয়দ আব্দুল মালিক ছাৰৰ ঘৰ আৰু আপোনালোকক ভিতৰলৈ গৈ পেলাই আপোনালোকক সকলো দেখাইছোঁ। এখন গেট আৰু আপোনাৰ পদূলিটো দীঘল, যিহেতু আগৰ পুৰণা ঘৰ আৰু অল্ড মডেলৰ হয়। চাওক দেখা পাব, এইবিলাক বহুত পুৰণা গছ, এই গছ লগাই থোৱা আছে। ঘৰত মানুহ নাই আৰু আপোনাৰ যিজন ল'ৰা আছিলে তেখেতৰো কিছু কাম আছে বাহিৰলৈ ওলাই যাব, তাৰ কাৰণে ভিতৰত গৈ পেলাই আপোনালোকক ছাৰৰ যিখিনি আপোনাৰ য'ত পঢ়িছিলে, য'ত অধ্যয়ন কৰিছিলে আৰু তেখেতৰ এইখিনি দেখাব পৰা আজি নাযাব। আগফালে আহিলে সাহিত্যচাৰ্য ছৈয়দ আব্দুল মালিক ছাৰৰ স্মৃতি ভৱন, ভৱনটো আগফালেই আছে আৰু আপোনালোকে আহিলে এইটো চাব পাৰিব। ইয়াৰ ভিতৰত কি আছে আপোনালোকক খুলি পেলাই দেখাম ৰ'ব। ভিতৰলৈ সোমাই আহিছোঁ স্মৃতি ভৱনটোৰ ভিতৰত, ভিতৰত কি কি আছে আপোনালোকে দেখিছে ৰ'ব, চাই থাকোঁ। ভিতৰত আহি আপোনালোকে দেখা পাব ইয়াত মালিক ছাৰৰ বহুতখিনি কিতাপ ইয়াতে সংৰক্ষিত কৰি পেলাই ৰখা হৈছে।
তাৰপিছত ইয়াতে দেখা পাব ছাৰৰ ডাঙৰকৈ ফটোখন লগাই থোৱা আছে। এইখিনি ফটো আছিলে ইয়াতে আপোনাৰ কিছুমান এৱাৰ্ড দিয়া আছিলে তেখেতক, সেইখিনি আপোনাৰ ইয়াতে ফটোখিনি আগৰ কেমেৰাৰ কিছুমান টেকন'লজিবোৰ ভাল নাছিলে সেইকাৰণে এইখিনি লুপ্ত হৈছে। এইখিনি বহুত ফটো আগৰ চব ইয়াৰ পৰা ওলাই পেলাই ইয়াৰ ছাইডত এটা ৰুম আছে, সেইটোতো বহুতখিনি আপোনাৰ বস্তু আছে, সেইখিনিও দেখাইছোঁ আপোনালোকক। এইখিনি চাওক কিমান তেখেতে পোৱা যিখিনি বতাহ এইখিনি চাওক কিমান ইয়াতে থৈ দিয়া আছে। ছাৰ বহা এইটো মোৰা আছিলে, এইটো ইয়াতে থৈ দিয়া হৈছে থৈ পেলাই। আৰু এইডাল এডাল লাঠি চাওক, ছাৰে ব্যৱহাৰ কৰা এইডাল লাঠি, আৰু এডাল আছে এইডালো, এইডালো ছাৰে ব্যৱহাৰ কৰিছিলে এইকেইডাল লাঠি। আৰু এইখন চেয়াৰতে ছাৰে বহি পেলাই বিভিন্ন সাহিত্য জগতত যিটো সেইখিনি এই চকীখনত বহি পেলাই আপোনাৰ বহুত চিন্তা চৰ্চা কৰিছিলে, ইয়াত এইখন সংৰক্ষিত কৰি ৰখা হৈছে। তেখেতৰ আলোচনীখিনি এইখিনি ইয়াতে ৰখা হৈছে সংৰক্ষিত কৰি পেলাই। এইখিনি চাওক আপোনালোকে, মালিক ছাৰৰ যিটো কবৰস্থান সেইটো আপোনালোকক দেখাবলৈ আহি আছোঁ, আপোনালোকে চাব। মানুহসকল আহি পালোঁহি মালিক ছাৰৰ কবৰস্থানত। এইটো চক মালিক ছাৰৰ কবৰস্থান, এইয়া কিন্তু মই ওচৰলৈ যোৱা নাই, হাবি জংঘলটো বেছি হৈছে আৰু সাপ চাপৰো কথা থাকে, সেইকাৰণে মই ওচৰ বেছি ওচৰলৈ যাব পৰা নাই। বন্ধুসকল ফাইনেলি আহি ঘৰ পাই গ'লোহি, আৰু আপোনালোকক ভিতৰত তেখেতৰ ঘৰৰ ভিতৰত গৈ পেলাই দেখাব নোৱাৰিলোঁ, যিহেতু তেখেতসকলৰ ঘৰৰ ভিতৰত মাইকী মানুহ আছিলে, মতা মানুহ ল'ৰা এজনেই তেখেতসকলৰ ভতিজাই হয় ছাৰৰ, আৰু তেখেত ক'ৰবাত যাব সেইকাৰণে আপোনালোকক ভিতৰখন দেখাব নোৱাৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু বেছি বেছিকৈ লাইক কৰিব বুলি আশা কৰিলোঁ। আৰু আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব আপোনালোকে ভিডিঅ'টো কোন জেগাৰ পৰা চাই আছিলে।